Hi guys, welcome to my DD blog. Aji moi asu Basisthamoni aru Basisthamoni sampurna video tu moi dekhamai tu mu pasfala ase Basisthamoni aru apunaloke script nokoi apunaloke sampurna sathi bahe khloi ahok ami Basisthamoni bikhoy moi ei video tu dekhau. Hello bro. এইটো হৈছে মূল প্ৰৱেশদ্বাৰ আৰু এই প্ৰৱেশদ্বাৰেদি মেইন মন্দিৰৰ ভিতৰত যাব পাৰি আহকচোন আমি কেনেকৈ পৰিৱেশটো হৈ আছে আপোনালোক দেখাও বর্তমান মই এতিয়া মেইন মন্দিৰটো এটো মই ইয়াৰ ভিতৰত ফটো মৰা নিখেত আছে গতিকে মই তেও আৰু অলপ আপোনালোকক ফটো মাৰি দেখাব চেষ্টা কৰিম আপোনালোকে চাই থাকিব এতিয়া মই মেইন মন্দিৰ পৰা ওলালো আৰু মই পুন প্ৰথমে আপোনালোকক গুৰু বশিষ্ঠমুনিৰ মূৰ্তিটো দেখাইছো এটো এটো হৈছে গুৰু বশিষ্ঠমুনি মূৰ্তি আৰু সম্পূৰ্ণ ইয়াতে বহুত সুন্দৰভাৱে বনাই থৈ দিয়া আছে আৰু ইয়াতে আপোনালোকক মই এটা কথা কওঁ আপোনালোকে ৰাজহুৱা প্লেচত আহিলে মাছ লগাই আহিব কাৰণ আপুনিও চেফ থাকক আনকো চেফ কৰক আৰু মই মাজে মাজে মাছ নলওঁ কাৰণ হ'ল য'ত মানুহ নাথাকে তাত মই মাছ নলগাওঁ আৰু য'ত মানুহ ভিৰ থাকে মই তাত মাছখন লগাই লওঁ এতিয়া মই এই মন্দিৰ লাগি থকা প্ৰকৃতিৰ সৌন্দৰ্যবোৰ আপোনালোকক এই ভিডিঅ'ত মই দেখাম আপোনালোকে চাই থাকিব
সেইটো মোৰ পিছফালে বহুত ডাঙৰকৈ এটা ঘৰ দেখিছে, সেইটোত আপোনালোকে বিয়া বা কিবা বাৰ্থডে পাতিবৰ কাৰণে বুক কৰিব পাৰে। হাই গাইজ, আপোনালোকে ভিডিওটো চাই কেনে পালে জনাব নাপাহৰিব, আৰু যদি আপোনালোকে চাই ভাল পায় লাইক কৰিব, আৰু এই ভিডিঅ'টো যদি প্ৰথম হয় চোৱা তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব, আৰু লগতে ওচৰতে থকা বেল আইকনটো ক্লিক কৰি অল কৰি দিব নাপাহৰিব। ধন্যবাদ, জয় হিন্দ।